আজি আমি শপিং কৰিব গৈ আছো ঘৰৰ বেছি কথা নকওঁ কাৰণ ফুফুৰাই আছে তো মানে ফেন্সি বজাৰ আৰু মই পাই গলোহি ফেন্সি বজাৰ যিদিনাখন মই গুৱাহাটী আহি পেলাই প্ৰথমবাৰ আহিছিলোঁ তেতিয়া ভাবিছোঁ ক'ত আহিলোঁ মই লাইফত এখনলৈ গৈ নাহোঁ কিন্তু গুৱাহাটীত মোৰ যিমানে দিন পাৰ হৈ গৈ আছে মোৰ ফেন্সি বজাৰত বজাৰ কৰি ভাল লগা হৈছে কাৰণ ফেন্সি বজাৰত আপুনি যদি বিচাৰিব জানে বহুত ভাল ভাল বস্তু আছে খুচৰিব জানিব লাগিব মানে ফেন্সি বজাৰ আৰু অকণমান টাইম দিব জানিব লাগিব আৰু আজি মই নহয় ইয়াত পৰ্দা চাবলৈ আহিছোঁ মোক ঘৰৰ কাৰণে পৰ্দা লাগে আৰু সেইখিনিকে চাই আছোঁ মই ইয়াৰ আগতেও দুখনমান দোকানত চাইছোঁ কিন্তু তেওঁলোকে অলপমান দিন লাগিব বুলি কৈছিলে সেইকাৰণে ভাবিলোঁ এবাৰ ইয়াতো চাই লওঁ যদি ভাল পাওঁ ন ইয়াতো চিলাবলৈ দি ইয়াতে চিলাব দি দিম কাৰণ তেওঁলোকে 7 দিনতে চিলাই দিম বুলি কৈছে আৰু এইখিনি আৰু চাই থকা পৰ্দাখিনি মই মেইনলি ন লাইট কালাৰত চাইছোঁ লাইট কালাৰৰ পৰ্দাবোৰ ভাল লাগে মানে মানে মিক্স চাইছোঁ মানে লাইট কালাৰ অকল লাইট কালাৰ বুলিয়ে নহয় মানে মই যেনেকুৱা পচন্দ হয় সেনেকুৱাই লৈ ল'ম একো ভাবি চিন্তি নহা মানুহ হয় মই দোকানত ঠিক কৰা মানুহ হয় মোক কেনেকুৱা লাগিব হাই এভৰিৱান কালি আহি পেলাই মোৰ গাটো বহুত বেছি বেয়া হ'ব সেইকাৰণে ব্লগ কৰা নহ'লে আৰু এতিয়া আজি ন আবেলি মানে সন্ধিয়াই হ'ব হ'ল আৰু মই যাবলৈ ওলাইছোঁ আপোনালোকে বহুতৰে সুধি থকা কুৱেশ্যনটো আনচাৰ দিবলৈ মানে মই পাৰিজাত চিৰিয়েলখনত কেতিয়া ওলাম মই ওলাম অতি সোনকালে আজি কাইলৈ ভিতৰতে ওলাম কাৰণ নহয় আজি মোক মাতিছে ডাবিঙৰ কাৰণে মোৰ অকণমান ৰোল এটা আছিলে তাৰ কাৰণে ডাবিঙৰ কাৰণে মাতিছিলে ৰাতিপুৱাই মাতিছিলে কিন্তু মোৰ গাটো ভাল নহয় মানে সেইকাৰণে মোক ৰাতিপুৱা মোৰ দিগদাৰ হ'ব সেইকাৰণে মই আবেলি যাম এতিয়া আবেলি 5টা বাজিব হ'ল আৰু যাবলৈ ওলাইছোঁ তো বোলো যাওঁ সোনকালে এখেত গ'ল ইমান হুলস্থুল কৰি থাকে ন মানুহটো অকণ পাৰফিউম অকণো লাগিব ন এই পাৰফিউমটো বিচাৰি থাকিলে মোৰ বহুত সময় গ'ল আৰু মই এইটো পাৰফিউম ইউজ কৰিম এই আমেজিং পাৰফিউমটো হৈছে গুলমাৰ্গ মিষ্ট এওদে পাৰফিউম বাই ৱাও স্কিন চাইন্স এইটোৱে আপোনাক নেচাৰৰ নিচিনা লগোৱাই ইয়াৰ ফ্ৰেগ্ৰেন্সটো বহুত ভাল হয় লগতে নেচাৰেলো হয় লগতে ইয়াৰ ফ্ৰেগ্ৰেন্সটো বহুত হায়াৰ কনচেনট্ৰেশ্যনত আছে যিটোৱে এটা ইণ্টেন্স এক্সপিৰিয়েঞ্চ দিয়ে লগতে লং লাষ্টিঙো হয় প্ৰথমতে ইয়াৰ যিটো ফ্ৰেগ্ৰেন্স ন এটা চুইট ফ্ৰুইটি নোটছৰ নিচিনা হয় যেনেকৈ গ্ৰেপ ফ্ৰুইট অৰেঞ্জ ব্লুজম আৰু চেজৰ দৰে তাৰপাছত যিটো নহয় ৱাৰ্ম স্পাইচি জেণ্টেল হাৰ্ট নোটছৰ নিচিনা হয় যেনেকৈ চেফ্ৰন আৰু কাৰ্ডেমমৰ আৰু লাষ্টত এই ফ্ৰেগ্ৰেন্সটো ছেটেল হয় বেছ নোটৰ ৱাৰ্ম আৰু উডি নোটছৰ লগত যিটো হৈছে ভিটিভাৰ এম্বাৰ এণ্ড উড আৰু এই পাৰফিউমটো বনিছে অল নেচাৰেল এণ্ড ভেগান এচেঞ্চিয়েল অইলৰ ব্লেণ্ডেদি লগতে এইটো বহুত ভাইব্ৰেণ্ট হয় আৰু এইটো ইউনিছেক্স পাৰফিউম হয় আৰু 12 ঘণ্টা পৰ্যন্ত এই পাৰফিউমটো থাকে এই গুলমাৰ্গ মিষ্ট এওদে পাৰফিউমটো ইনস্পায়াৰ হৈছে নেচাৰৰ ফ্ৰেছ ফৰেষ্ট আৰু স্ন' মাউণ্টেইনছৰ চেণ্ট লৈ পেলাই আৰু ৱাও স্কিন চাইন্সৰ যিখিনি বস্তু হয় সেইখিনি হাৰ্মফুল কেমিকেল ফ্ৰী হয় যেনেকৈ ইয়াত পেৰাবিনছ ফালেটছ ফৰ্মেলডিহাইড আৰু টালোইন নাই ইয়াৰ লিংকছখিনি মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ আপোনালোকে চেক কৰিলেই পাব আৰু মোৰ কুপন কোডটো ইউজ কৰি পেলাই আপোনালোকে যদি বাই ৱাও ডট ইন পৰা কিনে না 20% অফ পাব চ' বি ৱাও নেচাৰেলি আৰু মই ভইচ দি থৈ আহিলোঁ তাৰপিছত মিচিকে উৎপাত কৰাৰ কাৰণে একো ৰেকৰ্ড চেকৰ্ড নহ'লে এখেতে মিচিকক চাই থাকিলে যে মোক কোনে ৰেকৰ্ড কৰি দিব আৰু আজি এপিচডটো যে আপোনালোকে এপিচডটো আজি নহ'লে আপোনালোকে যিদিনাখন ব্লগ দিম সেইদিনাখন পাব নহ'লে তাৰ পাছদিনাখন যদি দিওঁ আপোনালোকে পিছদিনাখন পাব মানে 21 তাৰিখে এপিচডটো যাব বোলে মই আজি সুধি আহিছোঁ চাব আপোনালোকে কেনেকুৱা পাই জনাব কণমানি ৰোলটো এক্টিং নহয় কণমানি ৰোলটো টেবুললৈ যোৱা হাই এভৰিৱান অথনি আহি পালোহি তাৰপিছত মই কৈছিলোঁ জ্বৰ উঠি আছিলে যে বহুত বহুত বেছিকৈ জ্বৰ উঠি গ'ল সেইকাৰণে মই অকণমান শুই দিলোঁ আৰু আজি খুৱাই যোৱা টেবুলত খুৱাই যোৱা ডাইনিং টেবুললৈ যোৱা অকণমান 5টাকৈ বনাই দিলোঁ সি ভাত পানী নাখায় মানে সি ভাত খোৱা একেবাৰে বাদ দিলে আৰু দিনত কিমান ৰুটি খাব দিনতো ৰাতিপুৱা ৰুটি খাইছে দুপৰীয়া অ'ট সিজাই দিছিলোঁ গাখীৰৰ আৰু এতিয়াতো কিবা এটা বেলেগ খাবলৈ লাগে ন সেইকাৰণে মই 5টা ঘৰতে বনাই দিছোঁ 5টাটোত এনেও চুজি থাকে আৰু আটা থাকে এনেকুৱা মৈদা থকা 5টা নহয় কিন্তু মৈদা থকা 5টা ল'ৰা ছোৱালীক এনেকৈ মেইন ফুডত দি লাভ নাই সেইকাৰণে চুজি বা এনেকুৱা কিবা উইট টাইপ থাকিলে ভাল আৰু মেইন ফুডৰ কাৰ্বহাইড্ৰেটে হয় তাক তাকে দি দিছোঁ মই বনোৱা নাই দেউতাকে বনাই দিছে মই কেলে মিছাকৈ থাকক মানুহে বনাই দিছে আৰু আজি নহয় আমাৰ ঘৰ অলপমান ফাৰ্নিচাৰ আহি আছে মানে তালৈকে ৱেইট কৰি আছোঁ দেৰি হৈছে কিন্তু ফাৰ্নিচাৰ আহি আছে 5টা টেষ্টি হয়নে বা তুমি আজি ভাল বনি গ'লা আকৌ চেল পাস্তাটো আনি দিছিলোঁ কাৰণ চেপটো বেলেগ হ'লে সিহঁতি খাই ভাল পায় মানে সৰু সৰু হৈ যায় চেল পাস্তাটো নে খুচি খুচি খোৱা খুচি খুচি খোৱা এনেকে গুড বয় তুমি যোনে এটা ৰিকুৱাৰমেণ্টছ ফুলফিল কৰিব সি এটা ফেভৰেট বেছিকে নহয় আমাৰ 2-3 মাহ ভাত খোৱা নাই
তার মাজতে কেতিয়াবা মোৰ লাগ ভাল লাগিলে অকণমান খাই দিয়ে কিন্তু ক'বলৈ গ'লে দুই তিনিমাহি ভাত নাই খোৱা গুড মৰ্ণিং এভৰি ওৱান শুই উঠিছোঁ দেখিছে আৰু কালি বস্তুলৈ ৰৈ ৰৈ নহয় বস্তু কালি ৰাস্তাটো সোমাব নোৱাৰিলে আৰু আজি আহিছে এইবোৰ এই গোটেইসোপা বস্তু হয় এইসোপা আহি আছে এইবোৰ এইটোহে ক'ত থওঁ জানো জেগাকণ হেৰি হৈছে ফ্লেটত বৰ দিগদাৰ হ'ল জেগা মেনেজ কৰিবলৈ মিচিক মোৰ দুইটাই বেমাৰ মিচিকৰো পূৰা কাহ হৈ গ'ল আজি সুধি আছিলে কেনেকৈ বনালোঁ কি কৰিলোঁ পূজা ঘৰ ভাগ মাৰি দিলে এনেকুৱা দেখা যায় মই এইটো হোৱাইটতে কৰিছোঁ কাৰণ হোৱাইট হ'লে বস্তুটো ভাল লাগে ন লগত অকণমান কণ্ট্ৰাষ্ট হ'বলৈ এনেকুৱা অকণমান এনেকুৱা উডেন কালাৰৰ হেৰি দি দিছোঁ আৰু পিছফালখনো এম ডি এফ জালিয়ে হয় এইবোৰ কাটিং কৰি পেলাই আপুনি যদি বনাব খোজে ন কাৰ্পেণ্টাৰ কৰি দিলে হ'ব মই এনেকুৱা বনাম মানে কেনেকুৱা ডিজাইন লাগে আমি পিছফালে এটা ওম দিছোঁ আৰু স্বাস্তিকৰ দুটা চিন বনাই দিছোঁ আৰু ওপৰকেইটা নহয় ওপৰকেইটাৰ হেৰি হয় এইটা যে ওপৰকে দেখিছে এতিয়া ইয়াৰ হেৰিটো পৰিছে মানে চাহটো পৰিছে আৰু এইফালেও দুখন এম ডি এফ জালি আছে এইটো আপোনাক কেনেকুৱা লাগে আপুনি সেইটো হিচাপে লৈ ল'ব পাৰে আৰু ইয়াত মানে আমাৰ সকলো মানে বহুতেনে গিফ্ট দিয়ে ন ভগৱানৰ মূৰটো ঢেৰ হৈ গ'ল ভগৱানৰ মূৰ্তি সেইকাৰণে এনেকৈ দুটা দুটা খাপ বনাই লৈছোঁ মানে থৈ দিবলৈ দেখিবলৈও ভাল লাগিব এইটো কেলৈ পিটিব পাপায়ে এইটো এইধৰণে মাৰি থৈ দিব পাৰি এইটো মাৰিলে এনেকুৱা দেখায় আৰু এই দুটা দাৰ জোৰ চিষ্টেম কৰি দিছোঁ বস্তুবোৰ থ'বলৈ নহ'লে বহুত দিগদাৰ যায় একো এৰেঞ্জেই কৰা নাই সেইকাৰণে এনেকৈ আছে এৰেঞ্জ কৰাৰ পিছত ভালকৈ কৰিব লাগিব এনেকৈ দুটা দাৰ্জ সৰিয়হে পৰি আছে এইবোৰ চাফাই কৰা নাই ভালকৈ আৰু পূজাৰ কেতিয়াবা এই বাচনবোৰ থ'বলৈ বহুত দিগদাৰ হয় যদি এতিয়া লেটি পেটিও হৈ যায় সেইকাৰণে মই এনেকুৱা দুটা ডাঙৰকৈ বনাই দিব কৈছিলোঁ এনেকৈ যাতে মই পূজাৰ মানে যিখিনি বাচন থাকে বা হেৰি চেৰি থাকে তাত ভৰাই দিব পাৰোঁ এতিয়া ভৰোৱা নাই বাৰু পাছত ভৰাম মই সেইকাৰণে এনেকুৱা এনেকুৱা এটা বনাই লৈছোঁ মই বস্তুবোৰ থ'বলৈ মানে আৰু পিছফালে লাইটিং কৰি দিয়া হৈছে যাতে এই ওমটো বা স্বাস্তিকা ধুনীয়াকৈ ফুটি উঠে মানে আৰু এইকেইটা হালধীয়া কাপোৰ এখন পাৰি থৈছে যে আজি চাকি জ্বলাব যে সেইকাৰণে হালধীয়া কাপোৰ এখন পাৰিয়ে থৈছে বাকী এইটোৱেই হয় আপোনালোকক কেনেকুৱা লাগিছে কমেণ্টত জনাব মই দেখাই দিছোঁ ভালকৈ আৰু ইয়াৰ তলৰটো হোৱাইট হয় এইটো কালাৰটো এইধৰণে হোৱাইট হয় আৰু ওপৰটো এনেধৰণে এইটো কালাৰৰ হয় উডেন কালাৰৰ হয় এইটো মাইকা লগাইছোঁ হ'বলা মানে দুটা কণ্ট্ৰাষ্টিং হৈছে গুচি অকণ কণ্ট্ৰাষ্টকৈ বনাইছোঁ যিহেতুটো মন্দিৰ হৈ গ'ল সেইকাৰণে চেণ্ডেল খুলি আহিছোঁ এনেকৈ খুলি দিলে আৰু চাকি তাকি এইকেইটা জ্বলাই দিলে এই ধূপৰ কাৰণেহে বৰ প্ৰব্লেম ধূপবোৰ য'তে ত'তে পৰে ধূপৰ কাৰণে মই সেই এটা অৰ্ডাৰ দি থোৱা আছিলে কিন্তু এইকেইটাই এইটো জ্বলাই দিলে মোক এটা কথা ক'বচোন শিৱলিংগ ঘৰত ৰাখে নে নাৰাখে এয়া আমাৰ শিৱ পূজাত আনিছিলে হা ঘৰত শিৱ পূজা কৰিছিলোঁ তেতিয়া আনিছিলে তেতিয়াৰ পৰা আছে মানে বহুতে কয় শিৱলিংগ ঘৰত ৰাখিব নালাগে বহুতে কয় ৰাখে মই নিজেই মানে কনফিউজ মানে আমি মানে কেনে ইয়াতে থৈ দিছোঁ আপোনালোকে জনাবচোন যোনে যোনে জানে এইটো কথা শিৱলিংগ এনেকৈ ঘৰত বা পূজাঘৰত ৰাখে নে নাৰাখে ইউ ড